নমস্কাৰ বন্ধুসকল চি হেল্প পাৰ্চনেল লৈ এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকে সকলোৱে গম পাইছে যে গ্ৰেট ফ'ৰ ফাই ফাই ইণ্টাৰভিউ কুৱেশ্যন আনচাৰবিলাক আলোচনা কৰি আছোঁ গতিকে এইটো হৈছে পাৰ্ট এইট সাতটা পাৰ্ট আগতে আলোচনা কৰি লিটিছোঁ আঠ নম্বৰ পাৰ্ট আৰু ওঠৰ জানুৱাৰী বুলি লিখিছোঁ যদিও কিন্তু ইটো এইটো পাৰ্টত ওঠৰ জানুৱাৰীত কোনো কুৱেশ্যন নাই ওঠৰ জানুৱাৰী মই ৰাতিপুৱা এই ভিডিঅ'টো বাইছোঁ এইবিলাক সোতৰ জানুৱাৰী বা তাৰ আগৰ যিবিলাক কুৱেশ্যন আছিল ইণ্টাৰভিউ আছিল সেইবিলাক কুৱেশ্যনৰ এনচাৰ মানে কুৱেশ্যনবিলাক কাৰণ ওঠৰ তাৰিখে ৰাতিপুৱা যিটো ভিডিঅ'টো বনাইছোঁ গতিকে ৰাতিপুৱা ক'ত পাম সাতটা আঠটা বজাত ৰাতিপুৱা কুৱেশ্যন ক'ত পাম আৰু ওঠৰ তাৰিখৰ গতিকে সোতৰ তাৰিখৰ পৰা তাৰ আগৰ কুৱেশ্যনবিলাক এইবিলাক গতিকে এনচাৰৰ সৈতে সকলোবিলাক কুৱেশ্যন আলোচনা কৰি গতিকে আপোনালোকে ভিডিঅ'বিলাক স্কিপ নকৰাক শেষলৈকে চাই থাকিব আপোনালোকে থামনেলখনত দেখিছে যে কি কি প্ৰশ্ন সুধিছে যে নামডাং শিলৰ শাকো শিৱসাগৰৰ কীৰ্তিচিহ্নসমূহ কি কি শিল্পী দিৱস কেতিয়া পালন কৰা হয় অসম সাহিত্য সভাৰ প্ৰথম সভা আৰু সভাপতি কোন আছিল এইকেইটা কুৱেশ্যন আছে থামনেলখনত গতিকে আৰু আপোনালোকে কুৱেশ্যনকেইটা দেখিয়ে গম পাইছে যে গোটেইকেইটা শিৱসাগৰ ৰিলেটেড এইখন মানে সোতৰ তাৰিখে শিৱসাগৰ আৰু এখন কোনোবা এখন বা দুখন কোনোবা ডিষ্ট্ৰিকৰ মানে ইণ্টাৰভিউটো হৈছে যিহেতু প্ৰত্যেক তাৰিখে প্ৰত্যেক দিনত মানে দুখন বা তিনিখন ডিষ্ট্ৰিকৰ ইণ্টাৰভিউ হৈছে দুখন বা তিনিখন এনেকুৱাকৈ ডিষ্ট্ৰিকৰ ইণ্টাৰভিউ হৈছে গতিকে সোতৰ তাৰিখত হয়তো শিৱসাগৰ আৰু অন্য কোনোবা ডিষ্ট্ৰিকৰ হৈছে গতিকে সেইকাৰণে শিৱসাগৰৰ কুৱেশ্যন প্ৰায় আহিছে প্ৰথম আছে নামডাং শিলৰ হাকো নামদাং শিলৰ হাকো কোনে সাজিছিল এইটো কুৱেশ্যন হৈছে নামডাঙৰ শিলৰ হাকো কোনে সাজিছিল বুলি সুধিছে ইয়াৰ সম্পূৰ্ণ সূত্ৰই যাব ৰুদ্ৰসিংহ নামডাঙৰ শিলৰ হাকো ৰুদ্ৰসিংহই সজাইছিল গতিকে শিৱসাগৰত আছে সকলোৱে জানে এইটো ইয়াৰ পিছত নেক্সট কুৱেশ্যন আৰু সুধিছিল শিৱসাগৰৰ কীৰ্তিচিহ্নসমূহ কি কি শিৱসাগৰত কি কি পুৰণি কীৰ্তিচিহ্ন আছে এইবিলাক কুৱেশ্যন সুধি এইটো কুৱেশ্যন সুধিছে ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব ৰংঘৰ আছে কাৰেংঘৰ আছে তলাতল ঘৰ আছে শিৱদৌল আছে জয়দৌল আছে শিৱসাগৰৰ পুখুৰী জয়সাগৰ পুখুৰী তাৰপিছত আছে আজান প্ৰিয়ৰ দৰগাহ যিহেতু শিৱসাগৰত আছে শিৱসাগৰৰ খৰাগুৰি চাপৰিত আজান প্ৰিয়ৰ দৰগাহ আছে গতিকে সেইটো নাপাহৰিব শিৱসাগৰৰ ৰংঘৰ কাৰেংঘৰৰ লগতে শিৱ সৰাগুৰি চাপৰিৰ আজান প্ৰিয়ৰ দৰকাহটোৰ কথা মনত ৰাখিব সেইটো কিন্তু শিৱসাগৰতে আছে তাৰপিছত নেক্সট এটা কুৱেশ্যন হৈছিল শিল্পী দিৱস কেতিয়া পালন কৰা হয় শিল্পী দিৱস কেতিয়া পালন কৰা হয় এইটো কুৱেশ্যন হৈছে কাৰণ এইটো হৈছে সোতৰ তাৰিখৰ ভিডিঅ' এইটো সোতৰ তাৰিখৰ কুৱেশ্যন এইবিলাক কাৰণ সোতৰ তাৰিখে আছিল শিল্পী দিৱস সোতৰ জুৱাৰীত যিহেতু শিল্পী দিৱস পালন কৰা হয় সেইকাৰণে সোতৰ তাৰিখে এইটো কুৱেশ্যন প্ৰায়বিলাককে সুধিছে শিল্পী দিৱস কেতিয়া পালন কৰা হয় শিল্পী দিৱস পালন কৰা হয় সোতৰ জুৱাৰী আৰু শিল্পী দিৱস পালন কৰা হয় কাৰণত জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যুৰ তাৰিখত শিল্পী দিৱস পালন কৰা হয় আৰু যোৱাকালি সোতৰ তাৰিখ আছিল সেইকাৰণে সোতৰ তাৰিখত এইটো কুৱেশ্যন প্ৰায়বিলাক প্ৰাৰ্থীকে কিন্তু সেইটো কুৱেশ্যন সুধিছে শিল বি দিৱস কেতিয়া পালন কৰা হয় আৰু কাৰ নামত বা কিয় শিল বি দিৱস পালন কৰা হয় এইটো কুৱেশ্যন সুধিছে সেইটো তাৰপিছত বিহুৰ লগত ৰিলেটেড বিহু যিহেতু হৈ গৈছে চৈধ্য পোন্ধৰ তাৰিখে বিহুৰ আগতে তেৰ তাৰিখৰ দিনৰ কিছু কুৱেশ্যন দিছে বিহুৰ লগত ৰিলেটেড তাৰপিছত যোৱাকালি মানে সোতৰ তাৰিখৰ বিহুৰ লগত ৰিলেটেড বহুত কিছু কুৱেশ্যন কৰিছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন তাৰ হৈছিল অসম সাহিত্য সভাৰ প্ৰথম সভা আৰু সভাপতি মন আছিল অসম সাহিত্য সভাৰ প্ৰথম সভা ক'ত দিছিল এইটো হৈছে শিৱসাগৰ সেইকাৰণে শিৱসাগৰ ৰিলেটেড বুলি কৈছোঁ শিৱসাগৰ ডিষ্ট্ৰিকৰ সৈতে আছিল সেইকাৰণে শিৱসাগৰৰ লগত ৰিলেটেড কুৱেশ্যন দিছে অসম সাহিত্য সভাৰ প্ৰথম সভাকত দিছিল শিৱসাগৰত কেতিয়া হৈছিল ঊনৈছশ সোতৰ চন চন্ত আৰু প্ৰথম সভা সভাপতি আছিল অসম সাহিত্য সভাৰ প্ৰথম সভাপতিগৰাক পদ্মনাথ গোহাঁই বৰুৱা পদ্মনাথ গোহাঁই বৰুৱা আছিল অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি সেই সভাখন হৈছিল শিৱসাগৰত সন্ত আছিল ঊনৈছশ সোতৰ চন গতি মনাৰা ৰাখিব এই পিছত জ্যোতিপ্ৰসাদ আগৰৱালৰ ৰিলেটেড আৰু কুৱেশ্যন হৈছিল জ্যোতিপ্ৰসাদ আগৰৱালাৰ মানে ঘৰটোক কি নামেৰে জনা যায় সেইটো আগতে পুৰ পকী নামেৰে জনা হৈছিল পকী পি অ' কে আই পকী তাৰপিছত তেওঁ ৰচনা কৰা কেইখনমান নাটকৰ নাম সুধিছে দুখন বা এখন নাটকৰ নাম ক'ব পাৰিছে কাৰেঙলিগী হ'ব পাৰে লভিতা হ'ব পাৰে গতিকে এনেকুৱা জ্যো জ্যোতিপ্ৰসাদ আগৰৱালাৰ ৰিলেটেড যিহেতু সোতৰ তাৰিখ আছিল জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যুৰ তাৰিখটো সেইকাৰণে জ্যোতিপ্ৰসাদ আগৰৱালাৰ ৰিলেটেড প্ৰায়বিলাক কুৱেশ্যন সুধিছে ইয়াৰ পিছত নেক্সট এজন প্ৰাৰ্থী সুধিছে যে তুমি ক'ৰ পৰা আহিছা আৰু কেনেদৰে আহিছা তাৰপিছত তেওঁ ক'লে যে বাছেৰে আহিছোঁ বাছে ৰা আহিছোঁ বুলি কোৱাৰ লগে লগে সুধিছে তুমি তোমাৰ ঠাইৰ পৰা ইণ্টাৰভিউ ঠাইলৈ আহোঁতে কেইটা বাছ ষ্টেচন পাৰ হৈ আহিব লগা হৈছে কেইটা বাছ ষ্টেচন পাৰ হৈ আহিলা এইটো কুৱেশ্যন হৈছে এইটো সেইটো কথা তোমালোকৰ নিজৰ ঠাইৰ কথা নিজে জানিব তাৰপিছত সুধিছে কাজিৰঙাৰ কেইটা ৰেঞ্জ আছে কাজিৰঙাত কেইটা ৰেঞ্জ আছে সুধিছে কাজিৰঙাত মুঠ চাৰিটা ৰেঞ্জ আছে এটা হৈছে কাজিৰঙা বা চেণ্ট্ৰেল ৰেঞ্জ ইষ্ট ৰেঞ্জ ৱেষ্টাৰ্ণ ৰেঞ্জ আৰু এটা বুঢ়া বহা ৰেঞ্জ এই চাৰিটা ৰেঞ্জত কাজিৰঙাত ভাগ কৰা হৈছে মনত ৰাখিব ইয়াৰ পিছত নেক্সট এটা কুৱেশ্যন হৈছে শিৱসাগৰত যে এলেহুৱা মানুহসমূহে এটা ৰাস্তা বনাইছিল সেই ৰাস্তাটো কোনে বনাইছিল আৰু সেই ৰাস্তাটো কি নামেৰে জনা যায় সেই এলেহুৱা মানুহসকলে বনোৱা ৰাস্তাটো কি নামেৰে জা যাব বা কোনে বহাযাইছিল বুলি যদি সোধে ইয়াৰ সম্পূৰ্ণ উদ্ধাৰ যাব এই এলেহুৱা মানুহসকলে বনোৱা ৰাস্তাটো কোৱা হয় থোদৰ আলি বুলি কোৱা হয় আৰু এই থোদৰ আলিটো নিৰ্মাণ কৰিছিল গধাধৰ সিংহই গধাদৰসিংহৰ ৰাজত্ব কালত এই থোদৰ আলিটো নিৰ্মাণ কৰা হৈছিল মানে এলেহুৱা মানুহসকলক লগ কৰি তেওঁ সেই আলিটো মানে ৰাস্তাটো বনাইছিল সেইকাৰণে সেইটো ৰাস্তা কোৱা হয় থোদৰ আলি বুলি কোৱা হয় মনত ৰাখিব এই পিছত নেক্সট এখন প্ৰাৰ্থী সুধিছিল যে ব্ৰহ্মপুত্ৰৰ ওপৰত বৰ্তমান দলঙৰ সংখ্যা কিমান ব্ৰহ্মপুত্ৰৰ ওপৰত বৰ্তমান দলঙৰ সংখ্যা কিমান আৰু এই দলংকেইখনৰ নাম কি কি এইটো কুৱেশ্যন সুধিছে আৰু এই কুৱেশ্যনটোৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব ছয়খন ব্ৰহ্মপুত্ৰৰ ওপৰত বৰ্তমান দলং সংখ্যা আছে ছয়খন আৰু এই ছয়খন দলং আছে শৰাইঘাটৰ দুখন দলং কলিয়াভুমৰা বগীবিল নৰনায়ণ সেতু আৰু ডক্টৰ ভূপেন হাজৰিকীয়া সেতু বা ধলা খেদোৱা সেতু গতিকে এই গোটেইখন দলঙৰ নামটো জনাতো দৰকাৰ আৰু এই দলংকেইখনে কোন কোন ঠাইত সংযোগ কৰিছে কোন দুখন ঠাইত সংযোগ কৰে এই দলংকেইখনে সেই ঠাই দুখনৰ নামটো জনাতো দৰকাৰ লগতে দলংখনৰ দৈৰ্ঘ্য কিমান মুখ দৈৰ্ঘ্য কিমান দলংখনৰ সেইখিনিও জনাতো দৰকাৰ আৰু আটাইতকৈ দৈৰ্ঘ্য মানে আটাইতকৈ দীঘল দলং কোনখন ব্ৰহ্মপুত্ৰ ওপৰত থকা এইখন হৈছে ধলাশেদিয়া সেতু বা ডক্টৰ ভূপেন হাজৰিকাই সেইটো ইয়াৰ মূলজ্ঞ হৈছে নাইন পইণ্ট ওৱান ফাইভ কিলোমিটাৰ এই পিছত নেক্সট এজন পাঠি উঠিছে ফেচবুকৰ আৱিষ্কাৰকণ ফেচবুকৰ আৱিষ্কাৰ আমি যিহেতু ফেচবুকটো বহু বেছিকৈ চলাওঁ গতিকে ফেচবুকৰ আৱিষ্কাৰকণ এইটো কুৱেশ্যন উঠিছে আৰু এইটো কোৱেশ্যন জনাতো চবেই প্ৰয়োজন ফেচবুকৰ আৱিষ্কাৰ হৈছে মাৰ্ক জো মাৰ্ক জোকাৰবাৰ্গ মাৰ্ক জোকাৰ বাৰ্গ হৈছে ফেচবুকৰ আৱিষ্কাৰক তাৰপিছত নেক্সট এটা কুৱেশ্যন উঠিছে অসমত বৰ্তমান নেশ্যনেল পাক্কৰ সংখ্যা কিমান মানে ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কিমান আৰু এই ৰাষ্ট্ৰীয় উদ্যানকেইখন কি কি গতিকে এইটো কুৱেশ্যনো জনাটো দৰকাৰ অসমৰ বৰ্তমান ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা হৈছে সাতখন আৰু এই ৰাষ্ট্ৰীয় উদ্যানকেইখন কি কি আগতে যিহেতু পাঁচখন আছিল তাৰপিছত এতিয়া দুখন নতুনকৈ আহি গৈছে দুহেজাৰ একৈছ চনত এইখন হৈছে কাজিৰঙা মানচ তাৰপাছত নামেৰি ডিব্ৰু চৈখোৱা ওৰাং এই পাঁচখন আগতে আছিল আৰু নতুনকৈ কেইখন হৈছে নতুনকৈ শুৱাকেইখন হৈছে দিহিং পাটকাই আৰু ৰায়মনা গতিকে এই হাটখন মনত ৰাখিব কি কি কাজিৰঙা মানস নামেৰি ডিব্ৰু চৈখোৱা ওৰাং ৰায়মনা আৰু দিহিং পাটকাই এই হাটখন হৈছে বৰ্তমান অসমৰ ৰাষ্ট্ৰীয় উদ্যান তাৰপিছত নেক্সট এটা কুৱেশ্যন উঠিছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট ভাইচ ভাইচ চেঞ্চেলৰ কোন মানে প্ৰথম উপাচাৰ্য কোন আছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ ইয়াৰ সম্পূৰ্ণ সূত্ৰ আঞ্চ হ'ব কৃষ্ণকান্ত সন্দিকৈ কৃষ্ণকান্ত সন্দিকৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰথমগৰাকী উপাচাৰ্য বা ইংলিছত কয় ভাই চেন্সেলৰ মনত ৰাখিব ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছিল ফুটবলৰ ৰিলেটেড কিছু কুৱেশ্যন যিসকলে ফুটবল খেল চাই তেওঁলোকে নিশ্চয় জানিব ৰিয়েল মাদ্ৰিদ কি হয় আৰু ৰিয়েল মাদ্ৰিদৰ দুজন বা তিনিজন খেলুৱৈ নাম উঠিছিল ৰিয়েল মাদ্ৰিদটো কি হয় আপোনালোকে হয়তো যিয়ে ফুটবল খেল চাই তেওঁলোকে জানে আৰু যিয়ে ফুটবল খেল নাচায় তেওঁলোকক জনাই দিছোঁ ৰিয়েল মাদ্ৰিদ হৈছে স্পেইনৰ এটা ফুটবল ক্লাব এটা প্ৰফেচনেল ফুটবল ক্লাব ৰিয়েল মাদ্ৰিদ আৰু ৰিয়েল মাদ্ৰিদৰ দুজন বা তিনিজন খেলুৱৈ নাম হৈছে কৰিম বেঞ্জামা ফিনিচিয়াছ জুনিয়ৰ আৰু লুইকা মাদ্ৰিদ মই তিনিজন কৈ দিছোঁ আৰু বহুত আছে বাৰু তথাপি এই তিনিজন মানে ফেমাছ যিহেতু তেওঁলোকৰ নামটো কৈ দিছোঁ তাৰপিছত সুধিছে বৰ্তমান ৰোণাল্ডো কোনটো ক্লাবৰ সৈতে জড়িত ৰোণাল্ডো বৰ্তমান কোনটো ক্লাবৰ সৈতে জড়িত ইয়াৰ পুনৰ শুদ্ধ আন যাব আলনাছাৰ আল এ এল নাছাৰ আল নাছাৰ ক্লাবৰ সৈতে বৰ্তমান ৰোণাল্ডো জড়িত এই এল নাছাৰ টিমটো হৈছে চৌদি আৰৱৰ এটা ফুটবল ক্লাব চৌদি আৰৱৰ এটা ফুটবল ক্লাব হৈছে আল নাছাৰ ইয়াৰ পিছত নেক্সট এটা কুৱেশ্যন হৈছিল আছাম ফুটবল এছ'চিয়েচন আছাম ফুটবল এছ'চিয়েচনৰ বৰ্তমান সভাপতি কোন সুধিছিল ইয়াৰ সম্পূৰ্ণ শুদ্ধ এজন যাব নৱ কুমাৰ দলে নৱ কুমাৰ দল হৈছে বৰ্তমান আছাম ফুটবল এছ'চিয়েচনৰ সভাপতি ইয়াৰ পিছত নেক্সট এটা কুৱেশ্যন হৈছিল বৰ্তমান আৰ বি আই গৱৰ্ণৰ কোন আৰ বি আই মানে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ বৰ্তমান গৱৰ্ণৰ কোন সুধিছে ইয়াৰ সম্পূৰ্ণ শুদ্ধান যাব শক্তিকান্ত দাস শক্তিকান্ত দাস হৈছে বৰ্তমান আৰ বি আইৰ গভৰ্ণৰ ইয়াৰ পাছত এজন পাৰ্থীক সুধিছে যে কিচমিচ কিহৰ পৰা তৈয়াৰ কৰা হয় কিচমিচ কিহৰ পৰা তৈয়াৰ কৰা হয় বুলি সুধিছে ইয়াৰ সম্পূৰ্ণ সিদ্ধান্ত হ'ব কিচমিচ তৈয়াৰ কৰা হয় শুকান আঙুৰৰ পৰা শুকান আঙুৰৰ পৰা কিচমিচ তৈয়াৰ কৰা হয় তাৰপাছত সুধিছে লেডিজ ফিংগাৰৰ অসমীয়া কি লেডিজ ফিংগাৰৰ অসমীয়া কি সুধিছে ইয়াৰ সম্পূৰ্ণ সিদ্ধান্ত হ'ব ভেন্দি ভেন্দি ইংলিছত লেডিজ লেডিজ ফিংগাৰ বুলি কোৱা হয় তাৰপাছত নিমখৰ বৈজ্ঞানিক নাম কি সুধিছে নিমখৰ বৈজ্ঞানিক নাম কি নিমখৰ বৈজ্ঞানিক নাম হৈছে ছ'ডিয়াম ক্ৰৰাইট এচ চি এল বুলি ক'লেও কথা নাই ছ'ডিয়াম ক্ৰৰাইট নিমখৰ বৈজ্ঞানিক নাম তাৰপাছত উঠিছে শৰাইঘাটৰ যুদ্ধ কিমান চনত উঠিছিল আৰু কাৰ কাৰ মাজত হৈছিলে এই শৰাইঘাটৰ যুদ্ধ এইটো কুৱেশ্যন উঠিছে ইয়াৰ সম্পূৰ্ণ সূত্ৰে যাব শৰা শৰাইঘাটৰ যুদ্ধ হৈছিল ষোল্লশ এসত্তৰ চনত ছিক্সটিন চেভেণ্টি ওৱানত শৰাইঘাটৰ যুদ্ধ হৈছিল আৰু শৰাইঘাটৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল আহোম আৰু মোগলৰ মাজত তেতিয়া আহোমৰ সেনাপতি সেনাপতি আছিল লাচিত বৰফুকন আৰু মোগলৰ সেনাপতি হৈছিল ৰামসিংহ তাৰপিছত নেক্সট এটা কুৱেশ্যন সুধিছে কামাখ্যা মন্দিৰ কোনখন পাহাৰ আছে কামাখ্যা মন্দিৰ কোনখন পাহাৰ আছে আৰু ইয়াত কি মেলা হয় আৰু কেতিয়া হয় এইটো কুৱেশ্যন দিছে ইয়াৰ সম্পূৰ্ণ শুদ্ধ কামাখ্যা মন্দিৰ নীলাচল পাহাৰত অৱস্থিত আৰু এই কামাখ্যা মন্দিৰত কি মেলা হয় অম্বুবাচী মেলা হয় আৰু অম্বুবাচী মেলা কেতিয়া হয় এইটো হৈছে আহাৰ মাহ অসমীয়াৰ আহাৰ মাহ আৰু ইংৰাজীৰ জুন মাহৰ কিবা এটা নিৰ্দিষ্ট তাৰিখত এই অম্বুবাচী মেলা হয় ক'ত হয় কামাখ্যা মন্দিৰত গতিকে মনত ৰাখিব কামাখ্যা মন্দিৰত কি মেলা হয় এইটো হৈছে অম্বুবাচী মেলা গতিকে এই পাৰ্টটোত মই এতিয়ালৈকে এইকেইটা কুৱেশ্যন আলোচনা কৰিলোঁ আৰু যদি কিবা প্ৰশ্ন ৰৈ গৈছে আপোনালোকে জনা কিছুমান প্ৰশ্ন যদি ৰৈ গৈছে তেনেহ'লে নিশ্চয় কমেণ্ট কৰি জনাব যাতে মই আপোনালোকক জনাব পাৰোঁ নেক্সট ভিডিঅ'টোত গতিকে আপোনালোকে যদি কিবা মাজত অৰি যোৱা বুলি গম পাইছে তেনেহ'লে নিশ্চয় কমেণ্ট কৰি জনাব এইকেইটা দিনা আপোনালোকে জনাব লাগে ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব যিসকলে নেক্সট ইণ্টাৰভিউৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ মাজত এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব নাপাৰিব যিমান পাৰে আপোনালোকে এই ভিডিঅ'বিলাক তেওঁলোকৰ মাজলৈ শ্বেয়াৰ কৰি দিব যিমান পাৰে শ্বেয়াৰ কৰিব